নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্ডিপছ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিব লগা ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম মা লক্ষ্মীৰ চৰণত এই দুটা বস্তু ৰাখি থ'লে মা লক্ষ্মীক সম্পূৰ্ণ কৃপা লাভ কৰিব পাৰিব বন্ধুসকল আঘোণ মাহত মা লক্ষ্মীৰ চৰণত অৱশ্যে নিবেদন কৰক এই দুটা বস্তু মা লক্ষ্মী অতিকৈ প্ৰসন্ন হ'ব আৰু দুহাতে আপোনাক আশীৰ্বাদ প্ৰদান কৰিব গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি ল'ম বন্ধুসকল এই আঘোণ মাহটি বিশেষ মহত্ব আছে কাৰণ এই মাহটি হৈছে মা লক্ষ্মীৰ মাহ কাৰণ এই মাহটিতে ঘৰলৈ আহে নতুন ধান লগতে এই মাহটিৰ শেষত গ্ৰাম্য অঞ্চলৰ লোকৰ হাতলৈ প্ৰচুৰ পৰিমাণৰ অৰ্থ আহে গতিকে এই আঘোণ মাহত মা লক্ষ্মী যদি প্ৰসন্ন কৰিব পাৰে যদি মা লক্ষ্মীক এই দুটা বস্তু অৰ্পণ কৰিব পাৰে তেন্তে ইয়াৰ ফল নিশ্চিতভাৱে লাভ কৰিব পাৰিব আৰু মা লক্ষ্মীয়ে দুহাতেৰে আশীৰ্বাদ দিব এই আঘোণ মাহটিতে প্ৰত্যেক বৃহস্পতিবাৰে পূজা পাঠ কৰাৰ লগতে মা লক্ষ্মীৰ পাচালী অৱশ্যেই পুহিব লগতে এই উপায়টি কৰিবৰ বাবে আপুনি যিকোনো বৃহস্পতিবাৰে ৰাতিপুৱা বা সন্ধ্যা স্নান আদি কৰি শুদ্ধ বস্ত্ৰ ধাৰণ কৰি ল'ব ইয়াৰ পাছত পূজাঘৰত সোমাই মা লক্ষ্মীৰ উদ্দেশ্যি এগছি প্ৰদীপ জ্বলাব যদিহে সেই প্ৰদীপ গছি ঘিৰে জ্বলাব পাৰে তেন্তে আৰু মংগল হ'ব আৰু সেই প্ৰদীপ গছিত পাৰিলে অলপ তিল ৰাখিব আৰু ইয়াৰ পাছত ধূপ দ্বীপ আৰু কপুৰ জ্বলাই মাক আৰতি কৰিব যদি পাৰে মাৰ ওচৰত মিঠাই ভোগ অৰ্পণ কৰিব আৰু পূজাৰ শেষত মা লক্ষ্মীৰ পাচালি অৱশ্যে পাঠ কৰিব এই পূজাৰ সময়ত যদি আপুনি এই দুটা বস্তু যদি মা লক্ষ্মীৰ ওচৰত অৰ্পণ কৰে বিশেষকৈ এই আঘোণ মাহটিত তেন্তে মা লক্ষ্মী খুবেই প্ৰসন্ন হ'ব আৰু দুহাতেৰে আপোনাক আশীৰ্বাদ দিব আৰু সেই বস্তু দুটা হ'ল ধানৰ নতুন ঠোক আৰু নতুন চাউল আৰু ইয়াৰ লগতে যদি পাৰে মা লক্ষ্মীৰ চাৰিটা কুৰি আৰু এগাঠি হালধি ৰাখিব সম্পূৰ্ণ ভক্তি আৰু নিষ্ঠাৰে একান্তভাৱে মাক আৰাধনা কৰিব মা লক্ষ্মীক প্ৰাৰ্থনা কৰিব বন্ধু বান্ধৱীসকল মোৰ এই ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ